Hello everyone, welcome once again to my YouTube channel Delta Maths Assam. So আমি আজি এই ভিডিওটোত the linear differential equation of second order constant coefficient tor আমি solution সম্পৰ্কে last ভিডিওটোত কি কিছিলো আৰু আজি এই ভিডিওটোত আমি কি solution খিনি আমি ডিসকাস কৰোতে যিখিনি আধৰুৱা কথা আছিল সেই আধৰুৱা কথাখিনি আমি এই ভিডিওত আলোচনা কৰিম that means আমি পঢ়ি আছিলো যে second order linear differential equation with constant coefficient ৰ বাবে আমি solution কেনেকৈ ফাইন্ড আউট কৰো আৰু সেই solution টো ফাইন্ড আউট কৰোতে আমি CF কেনেকৈ ক্যালকুলেট কৰো কি আছিল আৰু হেতু CF আমি ক্যালকুলেট কেনেকৈ কৰো কি আছিল by considering the non homogeneous term is equal to 0 that means right hand side ৰ যিটো টার্ম আছিল সেই টার্মটো আমি 0 বুলি কনসিডাৰ কৰিবলৈ আমি CF কেনেকৈ ক্যালকুলেট কৰিব লাগে আৰু CF ক্যালকুলেট কৰি পেলাই আমি second order linear differential equation with constant coefficient ৰ বাবে আমি জেনাৰেল সলিউশন টো কেনেকৈ লিখো that means y equal to only the CF আমি লিখি পেলাই কেনেকৈ সলিউশন টো ফাইন্ড আউট কৰো সেই সম্পৰ্কে আমি আলোচনা কৰি আছিলো আৰু সেইখিনি আলোচনা কৰোতে কিছুমান মই ওয়াৰ্কিং ৰুল দি আছিলো তোমালোকক তো ৰুল 1 ৰো অলৰেডি ডিসকাস কৰা হৈছে যে যদি এই differential equation of linear differential equation of second order with constant coefficient ৰ বাবে যদি এটা আৰু যেটো হোমোজেনিয়াস হয় তাৰ বাবে যদি তোমালোকে তাৰ পৰা যদি তোমালোকে ৰুটস কিটা কনসিডাৰ কৰি পেলাই সেই ৰুটস কিটা that means সেই ডিফাৰেন্সিয়েল ইকুৱেচন টো পৰা যদি ৰুটস কিটা তোমালোকে অক্সিলাৰি ইকুৱেচন টো লিখিবলৈ ৰুটস কিটা ফাইন্ড আউট কৰা সেই ৰুটস কিটা যদি তোমালোকে ৰিয়েল আৰু ডিস্টিংক্ট ৰুট পোৱা তেনেহলে তোমালোকে CF কেনেদৰে ফাইন্ড আউট কৰিব লাগে মই লাষ্ট ভিডিওত তোমালোকক শিকাইছিলো ঠিক আছে সো আজি আমি এই ভিডিওটোত অন্য কিটা যিকিটা ওয়াৰ্কিং ৰুল আছে তো টু ফাইন্ড CF সো সেই সম্পৰ্কে আলোচনা কৰিম দ্যাট ইজ ফাৰ্স্ট আমি শিকিম আজি এই ভিডিওটোত যে ৰুল নম্বৰ 2 টোৰ মতে দিয়া আছে তোমালোকক যে আমি যদি ৰিয়েল আৰু ইকুৱেল ৰুট পাওঁ তেনেহলে CF টো আমি কেনেদৰে ক্যালকুলেট কৰিম ঠিক আছে তা আৰু ইয়াৰ পাছতে আহিব লাইক ইমাজিনাৰি ৰুটৰ কাৰণে তোমালোকে কেনেকৈ আমি CF ফাইন্ড আউট কৰিম আৰু ইমাজিনাৰি ৰুটৰে যদি টু ইকুৱেল পেয়াৰ থাকে তাৰ বাবে আমি কেনেদৰে CF ফাইন্ড আউট কৰিম সেই সম্পৰ্কে আমি ইন ডিটেইলছ আমি ভালকৈ আলোচনা কৰিম আৰু লগতে তোমালোকক মই কিছুমান এক্সাম্পলছ প্ৰভাইড কৰি দিম এক্সাম্পলবোৰৰ জৰিয়তে তোমালোকে ধুনীয়াকৈ সেই কনসেপ্টবিলাক শিকোতে তোমালোকৰ কোনো ধৰণৰ অসুবিধা নহয় আৰু তোমালোকে এই সেকেন্ড অৰ্ডাৰ লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুৱেচন উইথ কনস্টেন্ট কোএফিচিয়েন্টৰ যিবোৰ প্ৰবলেমছ আছে সেইবোৰ প্ৰবলেমছ তোমালোকে সলভ কৰিবলৈ তোমালোকে ধুনীয়াকৈ কেপেবল হ'ব ঠিক আছে সো লেট আস ডিসকাস ৰুল নম্বৰ 2 তো rule number 2 so rule number 2 টোত কি দিয়া আছে তোমালোকে মন কৰিবা so d আমি constant coefficient আমি জেনাৰেল ষ্ট্ৰাকচাৰ টো লৈছিল সেকেন্ড অৰ্ডাৰ লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুৱেচন উইথ কনস্টেন্ট কোএফিচিয়েন্ট আৰু যেটো হোমোজেনিয়াস আমি তাৰ জেনাৰেল ষ্ট্ৰাকচাৰটো কেনেকুৱা আছিল তো লাষ্ট ভিডিওত তোমালোকে দেখিছা which is equal to 0 so last video তোমালোকে দেখিছিলা এই ইকুৱেচনটো ষ্ট্ৰাকচাৰটো সো এই ডিফাৰেন্সিয়েল ইকুৱেচনটো বাবে ৰুল নম্বৰ 2 টো আমি এতিয়া ওয়াৰ্কিং ৰুলটো আলোচনা কৰিম CF ক্যালকুলেট কৰাৰ বাবে সো when তাৰ বাবে তোমালোকে মন কৰা when auxiliary equations has equal and real roots real and equal roots আৰু সেই ৰুট কিটা ধৰিলো আমি এনে এই জেনাৰেল যদি ষ্ট্ৰাকচাৰটো কনসিডাৰ কৰা তাৰ বাবে কিমানটা ৰুট থাকিব n টা ৰুট থাকিব ঠিক আছে মই কিছুমান স্পেশাল কেস কনসিডাৰ কৰি আছো আৰু তাৰ বাবে মই সাপোজ আমি এটা linear second order differential equation এটা আমি কনসিডাৰ কৰিম ঠিক আছে তো তাৰ বাবে মই ধৰিলো ৰুট কিটা ইকুৱেল ৰুট কিটা আমি কনসিডাৰ কৰিলো m1 and m1 সাপোজ দুটা ৰুট আছে সেইটা ইকুৱেল আৰু ৰিয়েল বুলি আমি কনসিডাৰ কৰি পেলাই আমি আলোচনা কৰিম আৰু লগতে মই এক্সাম্পল দি দিম এক্সাম্পলটো জৰিয়তে তোমালোকে ধুনীয়াকৈ CF কেনেদৰে ক্যালকুলেট কৰিব লাগে তোমালোকে ধুনীয়াকৈ আইডিয়াটো পাই যাবা ঠিক আছে so when auxiliary equation has equal and real roots suppose সেই ৰুট কিটা আমি কনসিডাৰ কৰিলো m1 and m1 ঠিক আছে তেনেহলে for this consideration the CF will be that means the complementary function will be কি হ'ব তোমালোকে ভালকৈ মন কৰিবা c1 plus c2 x into e to the power
m1x তো cf ৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা হ'ব সো এই ৰুল কিটা তোমালোকে মনত ৰাখিব লাগিব cf will be equal to c1 plus c2x into e to the power m1x আৰু মনত ৰাখিবলৈ বহুত সহজ একো ডিফিকাল্টি তোমালোকে ফেস নকৰা ইয়াতে তো আগতে আমি যদি ডিস্টিংক্ট আছিল কেনেকৈ লিখিছিলো cf টো ডিস্টিংক্ট থাকোতে আমি কেনেকৈ লিখিছিলো যে c1 e to the power m1x plus c2 e to the power m2x বুলি লিখিছো যে m1 m2 যদি ডিস্টিংক্ট হয় ঠিক আছে ইয়াতে তোমালোকে কি কৰিব লাগিব যদি ইকুৱেল তোমালোকৰ বাই চান্স ইকুৱেল ৰুটস আহি যায় ঠিক আছে ইকুৱেল আৰু ৰিয়েল ৰুট হয় তেতিয়া হলে তোমালোকে ষ্ট্ৰাকচাৰটো তোমালোকে মন কৰা c1 লিখিবা দেন প্লাস c2x e to the power m1x লিখিবা ঠিক আছে just because these two roots are equal that means m1 and m2 are equal so let us consider m1 and m2 equal to m1 বুলি আমি কনসিডাৰ কৰিছো গতিকে m1 and m1 are equal roots ঠিক আছে that means m1 and m1 দুটাই কি হয় আইডেন্টিক্যাল তো এই ক্ষেত্ৰত কি হয় cf ৰ ষ্ট্ৰাকচাৰটো কেনেকৈ হয় c1 লিখিবা প্লাস যেটো নেক্সট কনস্ট্যান্ট আহিব তাৰ লগত x মাল্টিপ্লাই কৰিবা তো ব্ৰেকেট চিন দি পেলাই e to the power m1x বুলি লিখিবা ঠিক আছে সো এনেকৈ ষ্ট্ৰাকচাৰটো লিখিব লাগিব যদি তিনটা ৰিয়েল ৰুটৰ কথা কয় তেতিয়া হলে কি হ'ব নেক্সট হেতু কথা ভাবিবলগীয়া কথা বিষয় ঠিক আছে that means দুটা ৰিয়েল ৰুটৰ কথা কৈছো তোমালোকে ভাবিব পাৰা যে সাৰে অকল দুটা ইকুৱেল ৰুটৰ কথাহে ক'লে দুটা ইকুৱেল আৰু ৰিয়েল ৰুটৰ কথা ক'লে যদি তিনিটা বা চাৰিটা পাওঁ তো আমি লিখিম কেনেকৈ যদি ইন কেস তিনিটা পাওঁ if when লিখি দিছো তোমালোক ধুনিয়াকৈ কেনেকৈ লিখে when the auxiliary equations has three equal and real roots in this case we have in this we have আমি cf কি পাম এই ক্ষেত্ৰত আমি cf কি পাম তোমালোকে ভালকৈ মন কৰা এতিয়া চোৱা তিনিটা ক্ষেত্ৰত আমি কি কৰিব লাগিব তিনিটাই যদি আমি ইকুৱেল ৰুটস থি ৰিয়েল ৰুটস and these are বুলি লিখি লওঁ ইয়াত these are মই যদি কওঁ m1 and m1 তিনটা যদি ইকুৱেল ৰুট হয় m1 তেতিয়া এই ক্ষেত্ৰত আমি cf টো কেনেকৈ লিখিম তোমালোকে ভালকৈ মন কৰিবা কেনেকৈ লিখিব লাগিব মই ষ্ট্ৰাকচাৰটো কৈ দিছো তোমালোকে তাৰ পিছত চাৰিটা থাকিলেও লিখিব পাৰিবা পাঁচটা থাকিলেও লিখিব পাৰিবা ছটা থাকিলেও লিখিব পাৰিবা তো c1 মই cf টো এখিনিবা লিখিছো cf কি হ'ব তোমালোকে মন কৰিবা cf equal to c1 plus c2x ঠিক আছে সো দুটা কাৰণে মই কি লিখিছো c1 plus c2x e to the power m1x লিখিছো তো তিনটা কাৰণে কি কৰিব লাগিব তোমালোকে একু কৰিব লগা কাৰণে এই ব্ৰেকেটতে তোমালোকে অকমান মডিফাই কৰিব লাগিব কেনেকৈ মডিফাই কৰিবা c1 plus c2 দেন থাৰ্ড নম্বৰ ৰুটটো কাৰণে আকৌ কি হ'ব এটা বেলেগ এটা কনস্ট্যান্ট আহিব c3 বাট এবাৰ কি হ'ব x স্কয়াৰ হ'ব ঠিক আছে ইনটু কি হ'ব e to the power m1x যদি চাৰিটা হয় তো চাৰিটা হলে কেনেকৈ লিখিব লাগিব মই কৈ দিছো চাৰিটা হলে cf ৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা হ'ব c1 plus দুটা কাৰণে x into c2 লিখিব লাগে তাৰপিছত তিনটা কাৰণে x square into c3 লিখিব লাগে আৰু যদি চাৰিটা হয় ইন কেস x cube into c4 into e to the power m1x হ'ব ঠিক আছে আকৌ পাঁচটা হলে x cube c4 নাথাকি ইয়াৰ পাছত কি থাকিব x to the power 4 into c5 into e to the power m1x so in this way you can write the complementary function for equal roots ঠিক আছে so এনেকৈ তোমালোকে ধুনিয়াকৈ cf টো কনস্ট্ৰাক্ট কৰিব পাৰিবা for the equal roots ঠিক আছে so এতিয়া এটা প্ৰবলেম লওঁ আৰু প্ৰবলেমটোৰ জৰিয়তে এই কথাখিনি আৰু ভালকৈ অলপ লাৰ্ন কৰিবলৈ যত্ন ঠিক আছে so rule 2 টো এপ্লাই কৰি পেলাই আমি cf আমি ফাইন্ড আউট কৰিম ঠিক আছে so এটা প্ৰবলেম লৈ লওঁ so প্ৰবলেমটো তোমালোকে লৈ লও ভালকৈ মন কৰিবা তো কোৱেশ্চন মই কিছুমান বেসিক প্ৰবলেম লৈছো পিছত তোমালোকক আৰু ভাল প্ৰবলেম প্ৰভাইড কৰি দিম তোমালোকে সেইবোৰ প্ৰবলেম সলভ কৰিব পাৰিবা ঠিক আছে আৰু মইও কিছুমান প্ৰবলেম সলভ কৰাই দিম ফাৰ্স্ট তোমালোকে এই আইডিয়াখিনি যাতে ভালকৈ লৈ ল'ব পাৰা তাৰ বাবে মই কিছুমান বেসিক প্ৰবলেম মই এডপ্ট কৰিছো ঠিক আছে তো সলভ d square minus 2d plus 1 into y equal to 0 এটো সলভ কৰিব লাগে তো সলভ কেনেকৈ কৰিম সো মই কৈছো ফাৰ্স্ট আমি অক্সিলাৰি ইকুৱেশ্যনটো লিখিব লাগে এই y কোএফিচিয়েন্ট to লৈ ফেলাই ঠিক আছে আৰু কেনেকৈ অক্সিলাৰি ইকুৱেশ্যনটো লিখো এই y কোএফিচিয়েন্টটো ইকুৱেল টু 0 কৰি পেলাই আমি অক্সিলাৰি ইকুৱেশ্যনটো লিখো and this is a function of f and fd this is a function of this
polynomial is function of d আৰু এটো second order polynomial ঠিক আছে তো সোয়া the auxiliary equation for this differential equation is কি হ'ব d square minus 2d plus 1 equal to 0 এটা সোয়া ইয়াক যদি তোমালোকে ফ্যাক্টৰাইজ কৰা তো কি হ'ব কি পাবা তোমালোকে তো ফ্যাক্টৰাইজ কৰিলে পাবা কি তোমালোকে দেখা পাই আছা d square minus 2d plus 1 এটো ডাইৰেক্টলি a minus b whole square formula পৰি আছে সো কি পাবা তাৰ পৰা d minus 1 whole square equal to 0 এটা যদি দুটা ফ্যাক্টৰ হিচাপে লৈ লোৱা কি পাবা d minus 1 into d minus 1 equal to 0 so ইয়াৰ পৰা কি পাবা this imply what d equal to 1 and 1 ঠিক আছে that means a differential equation to পাবা তোমালোকে দুটা ৰুট পালা আৰু সেই দুটা ৰুট কি হয় ইকুৱেল ৰুট হয় আৰু এই ইকুৱেল ৰুট দুটা দিবলে আমি এতিয়া এই ইকুৱেল ৰুট দুটা সহায়ত আমি কমপ্লিমেন্টাৰী ফাংচন লিখিম দেন আমি ইয়াৰ বাবে সলিউশনটো লিখিম আৰু এটো তোমালোকে দেখা পাই আছা this differential equation of কি হয় of second order differential equation a differential equation to order কিমান second order আৰু লগত a differential equation to কি হয় homogeneous differential equation of second order হয় ঠিক আছে homogeneous linear differential equation of second order with constant coefficient ইয়াতে সোয়া ইয়াৰ homogeneous বুলি কিয় কৈ আছো ইয়াত right hand side যে non homogeneous টার্মটো ইয়াত কি হৈ আছে 0 হৈ আছে ঠিক আছে সো এই auxiliary equation টোৰ পৰা আমি কি পালো root kita palu iki auxiliary equation to root kita palu d equal to 1 1 so ইয়াৰ পৰা তোমালোকে কমপ্লিমেন্টাৰী ফাংচন to কি লিখিব পাৰিবা তোমালোকে মন কৰা the complementary function is cf is therefore cf is কি হ'ব since this differential equation have two equal roots two real and equal roots therefore the complementary function will be according to the rule to কি হ'ব আমি দুটা constant পাম হেডটা হৈছে c1 and c2 আমি লৈ লৈছো তোমালোকে c1 c2 নিদি a1 a2 লিখিব পাৰা বা b1 b2 লিখিব পাৰা বা ab বুলি ল'ব পাৰা তো প্ৰবলেম নাই বাট according to the structure of rule 2 আমি লিখিব লাগিব তো c1 plus কি লিখো আমি according structure টো কি আছিল ইকুৱেল ৰুটৰ ক্ষেত্ৰত cf টো কি হয় তো c1 দুটা ইকুৱেল ৰুট থাকিলে c1 plus x c2 into e to the power m1x right so এই structure টো আমি ফলো কৰিবলৈ লিখিম এটা c1 into x c2 ইয়াতে m1 ৰ ভ্যালুটো কি হয় 1 হয় so directly likhi dim this m1 into x means 1 into x equal to x 1 into x equal to x so e to the power x equal so therefore the general solution therefore the complete solution will likha the complete solution for the given differential equation is ki palu y equal to the cf और cf to তোমালোকে দেখা পাইছা অলৰেডি ক্যালকুলেট কৰি দেখাইছো the cf will be what c1 plus x c2 into e to the power x ঠিক আছে সো এতিয়া কি কৰিম নেক্সট আমি রুল টো আমি ডিসকাস কৰিম আৰু সেই রুল টো ৰিলেটেড টু the imaginary root ঠিক আছে তো imaginary rootৰ ক্ষেত্ৰত আমি কেনেকৈ cf আমি ফাইন্ড আউট কৰিব পাৰো CF or structure to কেনেকুৱা হয় সেই রুল টো আমি ডিসকাস কৰিলম দেন আমি এটা প্ৰবলেম কৰিম again আৰু সেই প্ৰবলেমটোৰ জৰিয়তে আমি ইমাজিনাৰী ৰুট যদি আমি পাও for a second order linear differential equation with constant coefficient and which is obviously homogeneous সেই ক্ষেত্ৰত আমি CF আমি কেনেদৰে ফাইন্ড আউট কৰো আমি সেই রুল টো ওয়ার্কিং রুল টো আলোচনা কৰিম এতিয়া ঠিক আছে তো রুল 3 সো এই রুল কিটা দিলো তো ফাইনালি আমি কিছুমান প্ৰবলেম then আমি ডিসকাস কৰিম ঠিক আছে যদি আমি ওয়ান পেয়ার অফ রুল 3 এ কি কৈছে যদি if we get one pair of complex roots আৰু সেই roots to structure কেনেকুৱা alpha plus minus I beta তো এনেকুৱা টাইপৰ যদি এটা পেয়াৰ অফ কমপ্লেক্স ৰুট যদি আমি পাই যাওঁ তেতিয়া হলে ইয়াৰ ক্ষেত্ৰত CF টো স্ট্ৰাকচাৰটো কেনেকুৱা হ'ব তোমালোকে ভালকে মন কৰিবা then CF will be equal to কি দি আছে e to the power alpha x যত আলফা টো কি হৈছে এই কমপ্লেক্স নাম্বাৰটোৰ ৰিয়েল পাৰ্ট ঠিক আছে ইনটু ব্র্যাকেটত লিখিবা c1 cos beta x plus c2 sin beta x আৰু যত beta টো কি হয় ইমাজিনাৰী পাৰ্ট অফ দিস কমপ্লেক্স নাম্বাৰ এতিয়া তোমালোকে কিছুমান কি বুকত এই c1 c2 হলনি a b লিখে তো তাত কনফিউজ নহবা ঠিক আছে
তো c1 c2 এ কনস্ট্যান্ট আরবিট্রারি কনস্ট্যান্ট ৰিপ্ৰেজেন্ট কৰে ab বুলি লিখিলো আরবিট্রারি কনস্ট্যান্টে ৰিপ্ৰেজেন্ট কৰিব বাট তাত লিখি দিব লাগিব ডিস্টিংক্টলি তোমালোকে যে ab কি ৰিপ্ৰেজেন্ট কৰি আছে সো ab represents what a b and c1 c2 are representing what they represent arbitrary constant ঠিক আছে তো cf টো হৈছে এই স্ট্রাকচার এতিয়া তোমালোকে এটা প্রবলেম তোমালোকে দিম এই প্রবলেমটোৰ জৰিয়তে তোমালোকে cf কেনেকৈ আমি লিখিব লাগিব for a particular second order differential equation with constant coefficient which is obviously homogeneous তাৰ বাবে আমি cf টো কেনেকৈ লিখিব লাগিব যদি ইমাজিনাৰী ৰুটস পাওঁ সেই কথাটো ভালকৈ বুজিবলৈ ট্রাই কৰিবা আৰু লগতে লাষ্টত মই এট দ্য এন্ড অফ দিস ভিডিও মই দুটামান তোমালোক কোৱেশ্চন প্ৰভাইড কৰি দিম ফৰ ইমাজিনাৰী ৰুটস তোমালোকে সেই প্ৰবলেম দুটা হোমৱৰ্ক হিচাপে দিম যে তোমালোকে সলভ কৰিবলৈ মোক দেখাব ঠিক আছে তো cf ফৰ স্ট্ৰাকচাৰটো গম পালা যে e টু দি পাৱাৰ যদি আমি one pair of complex root পাওঁ alpha plus minus I beta এই স্ট্রাকচাৰৰ যদি one pair of complex root পাওঁ এটা pair পাওঁ complex rootৰ য'ত alpha real part of the complex number হয় আৰু beta imaginary part of the real number তেতিয়া হয় cf টো কেনেকৈ লিখো e to the power exponential function টো এই portionটো that means আগতে য'ত আমি m1 m2 লিখিছিলো এই জায়গাটোত আমি কি লিখিলম এই imaginary root টোৰ that means a complex root টোৰ real part টোৰ হতে আমি exponential function টো লিখিম so e to the power alpha x লিখিম then in bracket এই জিটো টার্ম লিখিম তোমালোকে দেখিছা c1 cos beta x plus c2 sin beta x ইয়াতে এই বিটা টো ইমাজিনাৰী পার্ট আমি ইমাজিনাৰী পার্ট টো ইউজ কৰি বলে ইয়াতে এই টার্মটো লিখিম ঠিক আছে তো এই কথাখিনি মনত ৰাখিবা সো সিম্পলি এইখিনি মনত ৰাখিবা আৰু তোমালোকে এইখিনি ইউজ কৰি বলে প্ৰবলেমছলা তোমালোকে সলভ কৰিব লাগিব ঠিক আছে সো লেট আস টেক another example to understand the rule 3 to example to লৈ লোৱা solve d square minus 2d plus 5 into y equal to 0 ঠিক আছে to look at the solution the auxiliary first আমি কি লিখিলো the auxiliary equation a stands for auxiliary equation the auxiliary equation for the given differential equation is কি দিয়া আছে d square minus 2d plus 5 equal to 0 এটা তোমালোকে এই ডিফারেন্সিয়াল ইকুয়েশনটো যদি অবজার্ভ কৰা তোমালোকে দেখিবা এটো আমি ফ্যাক্টৰাইজ ডাইৰেক্টলি কৰিব নোৱাৰো সো আমি এই প্ৰবলেমটো আমি সলভ কৰিম উইথ দা হেল্প অফ কোয়াড্ৰেটিক ফৰ্মুলা সো এটো এটা কোয়াড্ৰেটিক ইকুয়েশন তোমালোকে দেখিছা সো উই ক্যান ইউজ দা কোয়াড্ৰেটিক ইকুয়েশন ফৰ্মুলা দ্যাট মিন্স কি আছিল -b plus minus root over b square minus 4ac divided by 2a এই ফর্মুলাটো ইউজ কৰি আমি এটা সলভ কৰিম সো দিস ইমপ্লাই the roots of the quadratic equation is given by the quadratic formula d equal to কি হয় -b কিমান হ'ব ইয়াত -2 আছে b ঠাইত কি আছে -2 আছে গতিকে মাইনাস মাইনাস প্লাস হ'ল প্লাস মাইনাস root over b square means -2 square means 4 হৈ গ'ল -4ac 4 into 5 divided by 2 into a কিমান আছে ইয়াত 1 আছে ঠিক আছে d square coefficient টো হয় a হয় তো 1 তো আলটিমেটলি ইয়াৰ পৰা কি পাবা d equal to 2 plus minus root over minus 16 divided by 2 তো ইয়াৰ পৰা তোমালোকে যদি অলপ সিম্পলিফাই কৰা কম পাবা যে 2 plus minus iota into 4 কাৰণ 16 or square root কিমান 4 হয় আৰু root over minus 1 means iota তো divided by 2 so এটো ফার্দার সিম্পলিফাই কৰিলে কি পাবা 1 plus minus iota into 2 that means আমি কমপ্লেক্স ৰুটৰ যেটো পেয়াৰ পাইছো তো সেই পেয়াৰটো হৈছে সো তোমালোকে 1 plus minus 2i ইয়াতে ৰিয়েল পাৰ্টটো কি হয় 1 হয় আৰু ইমাজিনাৰী পাৰ্টটো হয় 2 হয় তো তোমালোকে যদি সেই যেটো ৰুল 3 যেটো স্ট্ৰাকচাৰ হয় দ্যাট মিন্স কমপ্লেক্স ৰুটৰ যেটো স্ট্ৰাকচাৰ হয় আলফা প্লাস আইওটা বি প্লাস মাইনাস আইওটা বিটা তো তাৰ লগত যদি কম্পেয়াৰ কৰা হিয়াৰ তোমালোকে ইয়াতে লিখিবা হিয়াৰ আলফা ইকুয়াল টু সো তোমালোকে ইয়াত লিখিব লাগিব যে এটো নেসেসারি নহয় একচুয়ালি সো মই বুজাবৰ কাৰণে এটো ফার্স্ট মই যাতে তোমালোক বেসিক্স খিনি ক্লিয়ার হৈ যায় হেতু কাৰণে মই কিনি দিছো হিয়াৰ আলফা ইকুয়াল টু 1 and beta equal to কিমান দিয়া আছে আমাক 2 দিয়া আছে মিন্স দিয়া আছে মিন্স আমি উলিয়াই লৈছো যে ইয়াতে আলফা টো কিমান পাইছো 1 আৰু বিটা টো কি পাইছো 2 পাইছো সো देयरफॉर cf কি হ'ব তো cf rule 3 মতে cf টো কি আছিল যদি কমপ্লেক্স one pair of complex root পাও লাইক এনেকুৱা আলফা প্লাস iota plus minus iota beta তেতিয়া হলে কি আছিল cf কি আছে e to the power alpha x into c1 cos beta x
প্লাছ C2 sin বিটা এক্স এই ষ্ট্ৰাকচাৰ পাইছিলোঁ চ' এই ষ্ট্ৰাকচাৰটো ফ'ল' কৰি পেলাই যদি CF টো লিখোঁ ডেট মিনছ একৰ্ডিং টু দ্য ৰুলছ আমি CF টো লিখোঁ আমি কি পাম ই টু দি পাৱাৰ ইয়াতে আলফা কিমান হয় 1 হয় চ' ই টু দি পাৱাৰ এক্স ত' ইনটু হোল ইনটু কি হ'ব C1 cos বিটা এক্স বিটা মান কি ইয়াত 2 আছে cos 2x plus C2 sin beta x means কিমান হ'ব ইয়াত 2x হ'ব ঠিক আছে তো CF আমি এটো পাই গলো so now therefore the complete solution আৰু এটো হোমোজেনিয়াছ হয় ইয়াত পাৰ্টিকুলাৰ ইন্টিগ্ৰেলটো নাথাকিব তো নন হোমোজেনিয়াছ হলে দ্যাট মিন্স ৰাইট হ্যান্ড সাইডৰ টাৰ্মটো যদি ইকুয়াল টু 0 নাথাকে তেতিয়া হলে আমি কৈছিলো জেনাৰেল সলিউশনটো সৰি দা কমপ্লিট সলিউশনটো কি আছিল y CF plus pi আছিল ঠিক আছে বাট ইয়াতে নন হোমোজেনিয়াছ টাৰ্মটো প্ৰেজেন্ট নাই তো সেই টাৰ্মটো 0 হৈ গ'লে ইয়াতে দ্য কমপ্লিট সলিউশন ইজ কি হ'ব y CF হ'ব মিন্স কমপ্লিমেন্টাৰী ফাংচনটো হ'ব ৰাইট তো ইয়াতে তোমালোকে মন কৰিবা জাস্ট আমি CF ভ্যালুটো পুট কৰি দিলে আমি কি পাম e to the power x C1 cos 2x C2 sin 2x is the required complete solution for a given differential equation so imaginary root থাকিলে one pair of যদি imaginary root থাকে তেতিয়া হলে আমি কেনেকৈ আমি সলভ কৰো তোমালোকৰ ট্ৰিকটো শিকাই দিছো ওয়াৰ্কিং ৰুলটো দি পেলাই ধুনীয়াকৈ এটা এক্সাম্পল দি শিকাই দিছো সো আই হোপ তোমালোকে ভালকৈ বুজি পাবা আৰু ইন কেছ যদি বুজি নোপোৱা কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা ঠিক আছে তো নেক্সট আমি ৰুলটোলৈ মুভ কৰো সো আমি অলপ আগতে যে যদি ৰিয়েল ৰুটৰ ক্ষেত্ৰত ইকুৱেল ৰুটস থাকে তেতিয়া হলে আমি কেনেকৈ CF ফাইন্ড আউট কৰে আমি সেই সম্পৰ্কে লাৰ্ণ কৰো এতিয়া আমি শিকিম যদি ইমাজিনাৰী ৰুট বিলাকো যদি ৰিপিট হয় তেতিয়া হলে আমি CF টো আমি কেনেকৈ কনস্ট্ৰাক্ট কৰো এতিয়া সো আমি অলপ আগতে এক্সাম্পলটো চালো যে আমি ওয়ান পেয়াৰ অফ ইমাজিনাৰী সৰি কমপ্লেক্স ৰুট পালে আমি CF টো কেনেকৈ লিখো e to the power alpha x whole into C1 cos beta x plus sin beta x বুলি পেলাই লিখো যদি ইন কেস আমি ইকুৱেল পেয়াৰ অফ ৰুটস যদি আমি পাই যাওঁ টু পেয়াৰ অফ ৰুটস কমপ্লেক্স ৰুট পাই যাওঁ তেতিয়া হলে আমি কেনেকৈ সলভ কৰিম যদি আলফা প্লাস মাইনাস আই বিটা হেতু যদি দুবাৰ ৰিপিট হয় দ্যাট মিন্স মই কো বিচাৰিছো যে টু টাইমস আমি দুবাৰ পাই যাওঁ তেতিয়া টুৱাইস মানে আমি সলভ কৰোতে আমি টু টাইমস পাই যাওঁ ঠিক আছে মই কৈছো যে আমি যদি এটা অক্সিলাৰি ইকুৱেশ্যন ফৰ এ গিভেন second order linear homogeneous differential equation with constant coefficient যদি আমি সলভ কৰো তেতিয়া আমি যদি দুটা পেয়াৰ চাৰিটা পেয়াৰ ঠিক আছে দ্যাট মিন্স মই কো বিচাৰিছো যে আমি জেনাৰেলি আমি যদি সলভ কৰো অক্সিলাৰি ডিফাৰেন্সিয়েল ইকুৱেশ্যন এটা ঠিক আছে সৰি সেকেন্ড অৰ্ডাৰ লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যন উইথ কনস্ট্যান্ট কোএফিচিয়েন্ট আমি যদি সলভ কৰো তাৰ পৰা ইমাজিনাৰী ৰুটৰ এটা পেয়াৰ পাওঁ এনেকৈ আলফা প্লাস মাইনাস আই বিটা তো এনেকৈ এটা পেয়াৰ যদি পাওঁ তো আমি কেনেকৈ CF ফাইন্ড আউট কৰি আমি অলপ আগতে শিকিলো ঠিক আছে যদি এই পেয়াৰটো ৰিপিট হয় দ্যাট মিন্স ৰিপিট কিমান হয় টুৱাইস দ্যাট মিন্স যদি আমি এই ৰুট কিটা তো লাইক এনেকৈ মই কৈছো মই কো বিচাৰিছো যে এটো আমি আগতে ৰিপিট m1 m2 যদি ৰিপিট হয় আমি কেনেকৈ লিখো যে m1 বুলি লিখো দ্যাট মিন্স মই এটো টুৱাইস বুলি লিখা মানে তোমালোকে বুজিবা যে সো এটো ঠিক আছে দ্যাট মিন্স এটো আকৌ এবাৰ ৰিপিট হৈছে দ্যাট মিন্স আমি একেটা ৰুটকে আমি কিমান বাৰ পাইছো দুবাৰ পাম ঠিক আছে দ্যাট মিন্স আলফা প্লাস মাইনাস আই বিটা আলফা প্লাস মাইনাস আই বিটা সো এনেকৈ যদি দুবাৰ পাওঁ তেতিয়া হলে মানে কি হৈ গল m1 এনেকুৱা ষ্ট্ৰাকচাৰটো আহি গল দ্যাট মিন্স এই ৰুটটোকে আকৌ এবাৰ পাই গলো ৰিপিট হৈছে ঠিক আছে তো এনেকুৱা ক্ষেত্ৰত এনেকুৱা কমপ্লেক্স ৰুটৰ ক্ষেত্ৰত আমি CF টো কেনেকৈ লিখিম সো সেইটো এটা কোৱেশ্চন আহে ঠিক আছে সো সেইটো এটা কোৱেশ্চন আহিব পাৰে তোমালোকৰ মনত সো সেই ক্ষেত্ৰত আমি কেনেদৰে লিখিম আৰু কোৱেশ্চনটো মনত অহা বুলিয়ে নহয় এনেকুৱা টাইপৰ প্ৰবলেম আহে এক্সামতো আহে ঠিক আছে সো তেনেকুৱা ক্ষেত্ৰত আমি কেনেদৰে আমি CF ফাইন্ড আউট কৰিম আৰু কেনেকৈ আমি তাৰ বাবে এনেকুৱা ডিফাৰেন্সিয়েল ইকুৱেশ্যন য'ত আমি কমপ্লেক্স ৰুটবোৰ ৰিপিট হয় তাত আমি কেনেকৈ সেই ক্ষেত্ৰত আমি কেনেদৰে আমি তাৰ বাবে কমপ্লিট সলিউশন ফাইন্ড আউট কৰিব পাৰো এতিয়া আমি শিকিম সো এই ৰুলটো হ'ব ৰুল 4 এই ৰুল 4 টোত আমি সেই সম্পৰ্কে আমি আলোচনা কৰিম ৰুল 4 তো মই বহুত সহজ সৰলভাৱে বুজাই দিছো যাতে কনফিউজ নোহোৱা তোমালোকে ধুনীয়াকৈ লাৰ্ণ কৰিবলৈ যত্ন কৰিবা যদি আমি টু পেয়াৰ স্যাৰ আগতে আমি কি পাইছিলো ওৱান পেয়াৰ অফ কমপ্লেক্স ৰুট পাইছিলো লাইক এনেকৈ আলফা প্লাস মাইনাস আই বিটা পাইছিলো এবাৰ যদি আমি এটোকে আকৌ এবাৰ ৰিপিট হয় দ্যাট মিন্স
কেনেকৈ লিখিম দুটা ৰুট এনেকৈ লিখিম ন কমপ্লেক্স ৰুট যদি দুটা ৰিপিট হয় আলফা প্লাছ মাইনাছ আই বিটা আলফা প্লাছ মাইনাছ আই বিটা এনেকৈ লিখিম ঠিক আছে তো এই ক্ষেত্ৰত ডেট মিনছ যদি আমি কি পাওঁ বুলি কৈছে টু পেয়াৰ অফ কমপ্লেক্স ৰুট যদি আমি পাওঁ এটা ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন অফ ছেকেণ্ড অৰ্ডাৰ হোমোজিনিয়াছ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন উইথ কনষ্টেণ্ট কফিচিয়েণ্টৰ ক্ষেত্ৰত যদি আমি টু পেয়াৰ অফ কমপ্লেক্স and equal roots পাওঁ ঠিক আছে সো লাইক কেনেকৈ লিখিম মই কৈছোৱে আলফা প্ৰথমে ওৱান পেয়াৰ পালোঁ সাপোজ আলফা প্লাছ মাইনাছ আই বিটা পালোঁ সো নেক্সট আকৌ যদি এই ৰুটটোকে পাওঁ আকৌ এই পেয়াৰটোকে পাওঁ আলফা প্লাছ মাইনাছ আই বিটা সো ৰুট দুটাক আমি এনেকৈ ৰিপ্ৰেজেণ্ট কৰিম ন ঠিক আছে তো এইটো এবাৰ পালোঁ আকৌ এবাৰ পালোঁ একেটা ৰুটকে ঠিক আছে তো সেইটো কাৰণে লিখা আছে টু পেয়াৰ অফ কমপ্লেক্স এণ্ড ইকুৱেল ৰুট যদি আমি পাওঁ ডেট মিনছ এনেকৈ এইটো ৰুটকে আকৌ এবাৰ ৰিপিট হৈ গ'ল তো তেতিয়া সেই ক্ষেত্ৰত আমি কেনেকৈ আমি কমপ্লেক্স ৰুটৰ ক্ষেত্ৰত মানে ৰিপিটেড কমপ্লেক্স ৰুটৰ ক্ষেত্ৰত আমি চি এফ লিখিম সেইটো তোমালোকে মন কৰাই দিয়ে চ' দেন চি এফৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা হ'ব চোৱা তো এইটো যদি তোমালোকে খুলি চোৱা ইয়াত টোটেল কেইটা ৰুট পাবা এইখিনি যদি খুলি চোৱা টোটেল কেইটা ৰুট পাবা এই দুটা ৰিপিট হোৱা মানে এইটো ৰুটে আকৌ এবাৰ ৰিপিট হোৱা মানে ইয়াতে দুটা সোমাই আছে ঠিক আছে আলফা প্লাছ মাইনাছ আই বিটাতে দুটা সোমাই আছে আকৌ যদি এই ৰুটটো আকৌ এবাৰ ৰিপিট হয় আলফা প্লাছ মাইনাছ আই বিটা ইয়াত আকৌ দুটা ৰুট পাই যাবা টোটেল মুঠতে কেইটা পাবা চাৰিটা ৰুট পাবা ঠিক আছে তাৰে মই ভাগি দেখাই দিছোঁ আলফা প্লাছ মাইনাছ আই বিটা আলফা প্লাছ মাইনাছ আই বিটা ইয়াতে চাৰিটা ৰুট কেনেকৈ আছে মই দেখাই দিছোঁ আলফা প্লাছ আই বিটাটো যদি কনচিডাৰ কৰা প্লাছটো কনচিডাৰ কৰা তো এবাৰ লিখিলোঁ দেন আমি কি পাম আলফা মাইনাছ আই বিটা মাইনাছটো লিখিলোঁ এগেইন এইটো ৰুটটো যদি খোলা প্ৰথমে প্লাছটো লিখে আলফা প্লাছ আই বিটা দেন আলফা মাইনাছ আই বিটা ঠিক আছে এতিয়া তোমালোকে চোৱা ইয়াতে আলফা প্লাছ আই বিটাটো দুবাৰ ৰিপিট হৈছে ঠিক আছে তো চোৱাচোন সৰি দুবাৰ নহয় এবাৰ ৰিপিট হৈছে তো আলফা কিমান টাইমছ পাইছোঁ 2 টাইমছ পাইছোঁ আলফা প্লাছ আই বিটাটো আমি কেইবাৰ পাইছোঁ দুবাৰ পাইছোঁ ঠিক আছে এগেইন আলফা মাইনাছ আই বিটাটো কেইবাৰ পাইছোঁ দুবাৰ পাইছোঁ তো ইয়াত টোটেল কেইটা ৰুট হৈ গ'ল চ' আমি এই দুটা ব্ৰেক কৰোঁতে আমি টোটেল চাৰিটা ৰুট পালোঁ ঠিক আছে তো এই এনেকুৱা ক্ষেত্ৰত আমি চি এফটো কেনেধৰণে লিখিম তোমালোকে ভালকৈ মন কৰিবা এই চি এফৰ ষ্ট্ৰাকচাৰটো তোমালোকে মনত ৰাখিবা চ' ই টু দি পাৱাৰ আলফা এক্সটো লিখিবই লাগিব ঠিক আছে কিন্তু এইবাৰ এই যিকেইটা কনষ্টেণ্টকেইটা আছিলে আগতে আমি যদি এযোৰ পাওঁ তো এযোৰ কমপ্লেক্স ৰুট পাওঁতে আমি কেনেকৈ লিখিছোঁ ই টু দি পাৱাৰ আলফা এক্স ইনটু চি ওৱান ইনটু কছ বিটা এক্স প্লাছ চি টু ইনটু চাইন বিটা এক্স লাইক এনেকৈ লিখিছিলোঁ ৰাইট তো এইবাৰ এই দুযোৰ পাই যাওঁতে দুযোৰ কমপ্লেক্স ৰুট পাওঁতে আৰু যি দুটা ৰিপিটেড হয় আলফা প্লাছ মাইনাছ আইঅটা বিটা আলফা প্লাছ মাইনাছ আইঅটা বিটা এই ক্ষেত্ৰত চেঞ্জেছ কি আহিব এই কনষ্টেণ্টকেইটাত চেঞ্জেছ আহিব কেনেকৈ চেঞ্জেছ আহিব মই কৈ দিছোঁ তো চেঞ্জেছ কেনেকৈ আহিব তোমালোকে ভালকৈ মন কৰিবা তো আগতে আমি ৰিয়েল ৰুটৰ ক্ষেত্ৰত আমি কেনেকৈ পঢ়িছিলোঁ চেঞ্জেছটো আমি কেনেকৈ আলোচনা কৰিছোঁ ৰিয়েল ৰুটৰ ক্ষেত্ৰত চেঞ্জেছটো আমি আলোচনা কৰিছোঁ কোনটো ৱেত আলোচনা কৰিছোঁ তোমালোকে মই কৈ আছোঁ ভালকৈ চ' ৰিয়েল ৰুটৰ ক্ষেত্ৰত আমি আলোচনা কৰিছিলোঁ সেই চেঞ্জেছটো ডেট মিনছ ৰিয়েল ৰুট দুটা যদি ৰিপিট হয় ডেট মিনছ M1 আৰু M1 যদি ৰিপিট হয় আমি কেনেদৰে আলোচনা কৰিছিলোঁ চেঞ্জেছটো তো আমি কেনেকৈ কৰিছিলোঁ চ' চি এফ লিখোঁতে কেনেকৈ লিখিছিলোঁ চি এফ ইকুৱেল টু C1 প্লাছ এক্স C2 ইনটু ই টু দি পাৱাৰ এক্স এই ষ্ট্ৰাকচাৰটো লিখিছিলোঁ ৰাইট তো চেঞ্জেছ ক'ত আহিছিলে এই C1 আৰু C2 লিখোঁতে M1 আৰু M2 হ'লে কি হয় ডিৰেক্টলি আমি M1 M2 যদি ডিষ্টিংক্ট থাকে ঠিক আছে M1 আৰু M2 যদি ডিষ্টিংক্ট থাকে তেতিয়া কেনেকৈ লিখোঁ C1 ইনটু ই টু দি পাৱাৰ M1x প্লাছ C2 ইনটু ই টু দি পাৱাৰ M2x ৰাইট এনেকৈ ষ্ট্ৰাকচাৰত লিখোঁ বাট যেতিয়াই ৰুট দুটা ইকুৱেল হৈ যায় M1 ষ্ট্ৰাকচাৰত আহি যায় তেতিয়াহ'লে আমি চি এফটো কেনেকৈ লিখোঁ C1 প্লাছ এক্স C2 তো চেঞ্জেছটো ক'ত আহে এই C1 C2 দুটা আমি এজ এ চামেশ্যন কম্বাইন কৰি পেলাই এনেকৈ লিখোঁ ঠিক আছে আৰু এই ই টু দি পাৱাৰ ছামথিং যিটো এক্সপনেঞ্চিয়েল ফাংচন সেইটো আমি ছেপাৰেটলি আমি লিখোঁ ঠিক আছে চ' ইয়াতো সেই ইয়াত এক্সপনেঞ্চিয়েল ফাংচনটো লগত তোমালোকে ৰিয়েল পাৰ্টটো লিখে জানাই চ' ষ্ট্ৰাকচাৰটো একেই থাকিব বাট এই ক্ষেত্ৰতো এই যেতিয়া ৰিপিট হৈ যাব ৰুটটো ইয়াতো চেঞ্জেছটো ক'ত আহিব এই ভিতৰৰ টাৰ্মটোত
তো ভিতৰৰ টাৰ্মটো য'ত কছ আৰু সাইন আছে তাতো ইয়াতে সেই তাৰ ভিতৰৰ টাৰ্মটো চেঞ্জেছ আহিব আৰু চেঞ্জেছ ক'ত আহিব সেই কনষ্টেণ্টকেইটা আগতে আমি যদি এজোৰ পাইছিলোঁ আলফা প্লাছ আয়তা বিটা যদি এজোৰ পাইছিলোঁ তেতিয়া তাত আমি কেনেকৈ লিখিছিলোঁ ই টু দি পাৱাৰ আলফা এক্স c1 cos বিটা এক্স প্লাছ c2 sin বিটা এক্স ঠিক আছে তো এনেকৈ লিখিছিলোঁ এজোৰ পাওঁতে আলফা প্লাছ মাইনাছ আয়তা বিটা পাওঁতে চ' যেতিয়া এই দুটা এইযোৰ ৰুট যেতিয়া আকৌ এবাৰ ৰিপিট হ'ব তেতিয়াহ'লে চেঞ্জেছটো ক'ত আহিব এইবাৰ তোমালোকে ভালকৈ মন কৰিবা এই c1 আৰু c2 তো কেনেকৈ আহিব চেঞ্জেছটো তোমালোকক মই দেখাই দিছোঁ এই বস্তুটোৱে মনত ৰাখিবা c1 প্লাছ c2x লিখিম দেন আমি cos ষ্ট্ৰাকচাৰটো একেই থাকিব বাট এই c1 c2টোতে চেঞ্জেছটো আহিব তো c1 c2x হ'ব cos বিটা x তো প্লাছ তো নেক্সট এবাৰ c1 c2 আছে তো ইয়াৰ পাছত নেক্সট আমি দুটা বেলেগ বেলেগ কনষ্টেণ্ট আহিম c3 প্লাছ x c4 ইনটু sin বিটা x তো কথাখিনি ভালকৈ গুৰুত্ব সহকাৰে তোমালোকে লাৰ্ণ কৰিবলৈ যত্ন কৰিবা তো চেঞ্জেছটো ক'ত আহিল এই জেগাটোত আহিলে দেখিছানে তো এই ষ্ট্ৰাকচাৰটো তোমালোকে মনত ৰাখিবা ঠিক আছে তো cf আমি কেনেকৈ কেলকুলেট কৰোঁ ই টু দি পাৱাৰ আলফা এক্স c1 প্লাছ c2x ইনটু cos বিটা x প্লাছ c3 ইনটু x c4 sin বিটা এই ষ্ট্ৰাকচাৰটো মনত ৰাখিবা এই ষ্ট্ৰাকচাৰটো ফ'ল' কৰি আমি যদি এনেকৈ কমপ্লেক্স ৰুট ৰিপিট হোৱা পাওঁ তেনেহ'লে আমি cfটো আমি লিখিম ঠিক আছে তো এতিয়া এটা মই প্ৰব্লেম কৰাই দিওঁ প্ৰব্লেমটোত তোমালোকে ভালকৈ মন কৰা ধুনীয়াকৈ বুজি পাবা কথাখিনি ঠিক আছে চ' এইবিলাক ধুনীয়াকৈ মনত ৰাখিবা বুজি মনত ৰাখিবা চ' একো প্ৰব্লেম নাই তোমালোকৰ ঠিক আছে তো এটা এক্সাম্পল লৈ লওঁ solve so d square minus 2d plus 5 whole square into y equal to 0 solution to মন কৰিবা so অলপ আগতে এই প্ৰবলেমটো কৰাই দিছিলো কমপ্লেক্স ৰুটৰ ক্ষেত্ৰত তেতিয়া স্কোয়াৰ নাছিলে that means অলপ আগতে সলভ কৰিছিলো কি solve প্ৰবলেমটো লৈছিলো যে d square minus 2d plus 5 into y equal to 0 আৰু ইয়াৰ বাবে ৰুটটো কি পাইছিলো d equal to আমি অক্সিলাৰি ইকুৱেশ্যনটো ৰুট কি পাইছিলো 1 plus minus 2 iota so এটো পাইছিলো সলিউশনটো ৰাইট অলপ আগতে that means এজু যেতিয়া কমপ্লেক্স ৰুট পাও আলফা প্লাস মাইনাস আয়তা বিটা তো এই ক্ষেত্ৰত আমি কেনেদৰে আমি cf ফাইন্ড আউট কৰো অলপ আগতে শিকিলো ঠিক আছে এতিয়া আমি যে এই ৰুট যদি ৰিপিট হয় তেতিয়া হলে আমি কেনেকৈ আমি cf লিখিম সেই ষ্ট্ৰাকচাৰটো আমি ইয়াত আলোচনা কৰিম এই প্ৰবলেমটো জৰিয়তে ঠিক আছে আৰু অলৰেডি মই ষ্ট্ৰাকচাৰটো মই প্ৰভাইড কৰি দিছো ৰুল নম্বৰ 4 ত তোমালোকে ৰুল লাৰ্ণ কৰিবলৈ যত্ন কৰিবা সেইটো মনত ৰাখিবলৈ ট্ৰাই কৰিবা তো অক্সিলাৰি ইকুৱেশ্যনটো কি হ'ব চোৱাচোন অক্সিলাৰি ইকুৱেশ্যনটো কি হ'ব জাস্ট এই পাৰ্টটো y কোএফিচিয়েন্টটো আমি কি কৰিম ইকুৱেল টু 0 কৰিম সো d স্কয়াৰ মাইনাস 2d প্লাস 5 হোল স্কয়াৰ ইকুৱেল টু 0 সো ইয়াৰ পৰা তোমালোকে কি পাবা d ইকুৱেল টু কি পাবা সো ইয়াতে কি চেঞ্জেছ আহিব তো চেঞ্জেছ বেলেগ একো নাই ইয়াতে তোমালোকে কি পাবা d ইকুৱেল টু ইয়াতে কি পাবা ৰুট a ইকুৱেশ্যনটো ৰুট কি পাবা d ইকুৱেল টু 1 প্লাস মাইনাস 2 বিট আয়তাই পাবা বাট a2 স্কয়াৰ আছে যেহেতু সো মই দেখাই দিছো ভালকে অলপ বুজিবলৈ ট্ৰাই কৰা এটো তোমালোকে যদি সলভ কৰা এই ভিতৰ থাকে স্কয়াৰটো বাদ দিয়া ফৰগেট এবাউট দ্য স্কয়াৰ টাৰ্ম ঠিক আছে ইয়াতে তোমালোকে যদি সলভ কৰা আগতে ৰুটটো কি পাইছিলা d ইকুৱেল টু 1 প্লাস মাইনাস 2 আয়তা পাইছিলা তো সেই কথাটোক আমি কেনেকৈ লিখিব পাৰো d মাইনাস 1 প্লাস এটোক আমি সলভ কৰি ললে আমি কি পাম 2 প্লাস মাইনাস 2 আয়তা ঠিক আছে হোল স্কয়াৰ ইকুৱেল টু 0 বুলি লিখিব পাৰিম ঠিক আছে এতিয়া তোমালোকে এটো ব্ৰেক কৰি দিলে এই টাৰ্মটো যদি ব্ৰেক কৰি দিয়া মই ক'ব বিচাৰিছো যে এই টাৰ্মটো যদি ব্ৰেক কৰি দিয়া স্কয়াৰ কৰি দিয়া তোমালোকে আকৌ আলটিমেটলি চোৱা ইয়াৰ পৰাই তোমালোকে আকৌ কি বনাব পাৰিবা এই টাৰ্মখিনি তোমালোকে বনাব পাৰিবা ঠিক আছে সো মই ক'ব বিচাৰিছো কি তোমালোকে আইডিয়া কৰিব পাৰিছা চাগে যে এই টাৰ্মটো পাই তোমালোকে এই টাৰ্মটো আনিব পাৰা সো কেনেকৈ আনিব পাৰা কাৰণ চোৱা মই দেখুৱাই দিছো অকমান সাইডত তোমালোকে বেছি ভালকৈ বুজি পাবা তেতিয়া সো d স্কয়াৰ মাইনাস 2d প্লাস 5 ইকুৱেল টু 0 হয়নে সো ইকেটা একচুয়ালি এনেকৈ লিখিব নালাগিছিলে সো এইটো এনেকৈ লিখিব নালাগে মই ভালকৈ ডিটেইলছ আলোচনা কৰি দিছো এইটো বস্তুটো সো ইয়াৰ পৰা তোমালোকে কি পাবা যে তোমালোকে সলভ কৰোতে দেখিছিলা d ইকুৱেল টু কি পাইছিলা অলপ আগতে মই দেখাইছিলো যে 1 প্লাস মাইনাস 2 আয়তা ঠিক আছে তো এটা ৰুট কি পাইছা 1 প্লাস 2 আয়তা আৰু অন্যটা ৰুট পাইছা কি 1 মাইনাস 2 আয়তা ঠিক আছে এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো দুটা ৰুট কি হয় এটা হল 1 প্লাস 2 আয়তা আৰু এটা হল 1 মাইনাস 2 আয়তা তো এই ইকুৱেশ্যনটোকে
আমি লিখিব পাৰোঁ কেনেদৰে তোমালোকে চোৱা d² minus 2d plus 5 equal to 0 এইবিলাক তোমালোকে হেৰিটো মেট্ৰিকতো পঢ়িছিলা যে ইকুৱেশ্যনটোক আমি এটা কোৱাড্ৰেটিক ইকুৱেশ্যন কেনেকৈ লিখিব পাৰোঁ ৰুট দুটা যদি জানো m1 আৰু m2 বুলি পেলাই তেতিয়াহ'লে আমি কেনেকৈ লিখোঁ x minus m1 into x minus m2 equal to 0 বুলি পেলাই আমি লিখিব পাৰোঁ চ' এই ষ্ট্ৰাকচাৰটো যদি লিখোঁ d প্ৰথমতে কি হ'ব ফাৰ্ষ্ট ৰুটটো কি 1 plus 2 iota ঠিক আছে দেন আমি কি লিখিব পাৰোঁ d minus 1 minus 2 iota equal to 0 that means এই ডিফাৰেনশিয়েল ইকুৱেশ্যনটোকে আছে এই যিটো অক্সিলাৰি ইকুৱেশ্যন হয় সৰি ডিফাৰেনশিয়েল ইকুৱেশ্যন নহয় এইটো অক্সিলাৰি ইকুৱেশ্যনটোক আমি এই ধৰণে আমি লিখিব পাৰোঁ ৰাইট এই ষ্ট্ৰাকচাৰটো আমি লিখিব পাৰোঁ বাই ফলোইং দিছ ষ্ট্ৰাকচাৰ দ্যাট মিন্স x minus m1 x minus m2 equal to 0 that means এটা কোৱাড্ৰেটিক ইকুৱেশ্যনৰ যদি ৰুট দুটা m1 m2 হয় তাক আমি লিখিব পাৰোঁ x minus m1 x minus m2 সো এইবিলাক কথা কোৱাৰ দৰকাৰেই নাই তোমালোকে এইখিনি জানাই ষ্টিল মই অলপ ৰিকল কৰি দিছোঁ যাতে বহুতে এইখিনি কথাকে বুজি নাপাব সো এইখিনি গতিকে মই অলপ তোমালোকক ইন ডিটেইলছ বুজাই দিব বিচাৰিছোঁ ঠিক আছে সো এই অক্সিলাৰি ইকুৱেশ্যন d² minus 2d plus 5 equal to 0 আমি লিখিব পাৰোঁ এনেকৈও লিখিব পাৰোঁ ঠিক আছে এতিয়া চোৱা ইয়াত কিন্তু স্কোৱাৰ আছে তোমালোকে দেখিছা ঠিক আছে তো স্কোৱাৰ যদি আছে তোমালোকে লিখিব পাৰা কেনেকৈ চোৱা d minus এইখিনি মই ফাৰ্ষ্ট ব্ৰেকেটৰ ভিতৰখিনি মই ভাগি লৈছোঁ এইখিনি লিখিম এতিয়া d minus 1 plus 2 iota ঠিক আছে ইনটু d minus 1 minus 2 iota ঠিক আছে তো হোল স্কোৱাৰ কৰি দিছোঁ ইকুৱেল টু 0 ঠিক আছে তো ইয়াৰ পৰা তোমালোকে যদি চোৱা ইয়াৰ পৰা তোমালোকে কি পাবা দিছ ইমপ্লাই হোৱাট d minus 2 iota d minus 2 plus sorry 1 plus 2 iota whole square then d minus 1 minus 2 iota whole square equal to 0 এটা যেহেতু হোল স্কোৱাৰ আছে গতিকে এই ৰুটটো ৰিপিট হ'ব ঠিক আছে এই ৰুটটো ৰিপিট হ'ব আৰু এই ৰুটটো ৰিপিট হ'ব দ্যাট মিন্স আমি ইয়াৰ পৰা কি পাবা d ইকুৱেল টু তোমালোকে পাবা এইখিনি মান তোমালোকে সলভ কৰিলে পাবা d পাবা কিমান 1 plus 2 iota এই ফেক্টৰটো পাবা d ইকুৱেল টু কি পাবা 1 plus 2 iota and 1 plus 2 iota আৰু এই ফেক্টৰটো পাবা d ইকুৱেল টু এই ফেক্টৰটো কি পাবা or এই ফেক্টৰটো কি পাবা d ইকুৱেল টু 1 minus 2 iota 1 minus 2 iota ঠিক আছে ধৰিব পাৰিছা সো আলটিমেটলি এই গুটেখিনি যদি কম্বাইন কৰি দিও আমি কি পাম তোমালোকে চোৱা এইখিনি যদি কম্বাইন কৰি দিও এজ এ হোল আমি কি পাম তোমালোকে চোৱা সো d ইকুৱেল টু 1 plus minus 2 iota এটো টুৱাইস বুলি লিখি দিব পাৰো ঠিক আছে যেহেতু দুবাৰ আছে তো 1 plus 2 iota 1 plus 2 iota দুবাৰ আছে 1 minus 2 iota 1 minus 2 iota দুবাৰ আছে গতিকে d ইকুৱেল টু আমি এজ এ হোল 1 plus minus 2 iota লিখিলো আৰু টুৱাইস বুলি লিখিলো ইয়াৰ পৰা তোমালোকে ব্ৰেক কৰিলো কি পাবা 1 plus 2 iota টো দুবাৰ থাকিব আৰু 1 minus 2 iota টো দুবাৰ থাকিব ঠিক আছে এটা চোৱা তোমালোকে কি দেখিলা ইয়াৰ পৰা যে 1 plus minus 2 iota দ্যাট মিন্স আলফা প্লাস মাইনাস বিটা আইটা সেই যেটো কমপ্লেক্স ৰুট হয় তো এজুৰ কমপ্লেক্স ৰুট কিমান ৰিপিট হৈছে ইট ৰিপিটেডস টুৱাইস ঠিক আছে তো যেহেতু ৰিপিট হৈছে দ্যাট মিন্স ৰিপিট হৈছে ইকুৱেল ৰুটৰ কথা পালো দ্যাট মিন্স দুজুৰ আমি কমপ্লেক্স ৰুট পাই গলো ঠিক আছে আমি হোৱাট উই হ্যাভ আমি দুজুৰ আমি টু পেয়াৰ্স অফ কমপ্লেক্স এন্ড ইকুৱেল ৰুটস পাইছো ঠিক আছে ইয়াৰ পৰা তোমালোকে দুবাৰ এটুকে দুবাৰ ৰিপিট হোৱা মানে কি আমি লিখিব পাৰো 1 plus minus 2 iota 1 plus minus 2 iota টুৱাইস বুলি লিখিছো তো এই ৰিপিট হৈছে ঠিক আছে তো টু পেয়াৰ্স অফ আমি কি পাইছো কমপ্লেক্স এন্ড ইকুৱেল ৰুটস আমি পাইছো দেখা পাইছা তো এই ক্ষেত্ৰত আমি কেনেকৈ লিখো CF2 অলপ আগতে লিখি দেখাইছিলো যে আলফা প্লাস মাইনাস আয়োটা বিটা আলফা প্লাস মাইনাস আয়োটা বিটা এনেকুৱা ক্ষেত্ৰত আমি CF2 কি লিখো যে এই কমপ্লেক্স ৰুটটোৱে যদি আকৌ এবাৰ ৰিপিট হয় লাইক এনেকৈ তো তেনেহলে আমি CF2 কেনেকৈ লিখো e to the power alpha x into c1 plus x c2 cos beta x plus c3 into x c4 sin beta x so এই স্ট্ৰাকচাৰটো লিখো ৰাইট অলপ আগতে মই দেখাইছো এতিয়া যদি তোমালোকে এই স্ট্ৰাকচাৰটো মন কৰা তোমালোকে এই স্ট্ৰাকচাৰটোৰ লগত মিলাই লিখিব পাৰিবা ইয়াত আলফা কিমান 1 আৰু বিটা হৈছে 2 তো লিখিব পাৰিবা কি CF কি e to the power x so in bracket লিখা c1 plus x c2 ঠিক আছে cos বিটা কি হয় 2 হয় cos 2x
প্লাছ দেন কি পাম আমি c3 প্লাছ x c4 দেন আমি লিখিব পাৰোঁ ইয়াত কি sin 2x so therefore the complete solution is complete solution to কি হ'ব তোমালোকে মন কৰিবা ইয়াৰ পৰা আমি কি পাম complete solution to y equal to e to the power x cf হ'ব অকল কাৰণ ৰাইট হেণ্ড সাইডৰ টাৰ্মটো নাই নন হোমোজেনাস টাৰ্মটো 0 হয় ex c1 into x c2 cos 2x plus c3 plus x c4 into sin 2x ঠিক আছে সো মই যিকেইটা ইম্পৰ্টেণ্ট ৰুল হয় টু ফাইণ্ড CF মই গোটেইকেইটা তোমালোকক শিকাই দিছোঁ এতিয়া তোমালোকক দুটামান হোমৱৰ্ক দিম তোমালোকে ট্ৰাই কৰি মোক দেখাবা আৰু ইয়াৰ পাছত মই কিছুমান প্ৰবলেমছো তোমালোকক সলভ কৰাই দিম সেই প্ৰবলেমছবিলাক ৰিলেট হ'ব CFৰ লগতে ৰিলেট হ'ব ঠিক আছে দেট মিন নন হোমোজেনাস টাৰ্মটো 0 থকা কনসিডাৰ কৰি পেলাই সলভ কৰি দিম বাট তাত তোমালোকে সেই প্ৰবলেমবিলাকত তোমালোকে স্পেশালি সো বহুত গুটেবোৰ ৰুট সাফল হৈ থাকা পাবা দেট মিন্স তাত ৰিয়েল ৰুটটো থাকিব ইমাজিনাৰী ৰুটটো থাকিব একেটা প্ৰবলেমতে সো সেই গুটেখিনি সাফল কৰি পেলাই আমি কেনেকৈ সলভ কৰিম CF ফাইন্ড আউট কৰিম এটা সেকেন্ড অৰ্ডাৰ লিনিয়াৰ ডিফাৰেনশিয়েল ইকুৱেশ্যন হুইচ ইজ হোমোজেনাস উইথ কনস্ট্যান্ট কোএফিচিয়েন্ট কেনেকৈ আমি সলভ কৰিম সেইবোৰ শিকিম সো তোমালোকৰে দুটা মই হোমৱৰ্ক দিলোঁ তোমালোকে হোমৱৰ্ক দুটা ট্ৰাই কৰিবা এটা হৈছে সলভ তোমালোকে ট্ৰাই কৰিবা এটা হৈছে d² + 1 y equal to 0 and next problem is or these two problems are related to complex root তোমালোকে ট্ৰাই কৰি মোক দেখাবা ঠিক আছে তো ফার্স্ট প্রবলেমটো হৈছে d² + 1 y equal to 0 then next প্রবলেমটো হৈছে d² + 1 whole square y equal to 0 so first two ক্ষেত্ৰত one pair of complex root পাবা next two ক্ষেত্ৰত এই কমপ্লেক্স পেয়াৰ ৰুট যেটো পাবা ফাৰ্স্ট টু ক্ষেত্ৰত এ সেকেন্ড টু ক্ষেত্ৰত সেই ৰুটটো কমপ্লেক্স ৰুটটো ৰিপিট হ'ব আৰু ৰিপিটেড ৰুটৰ কাৰণে কেনেকৈ লিখে CF মই শিকাইছো আৰু কমপ্লেক্স ৰুট থাকিলেও কেনেকৈ CF কনস্ট্ৰাক্ট কৰি দেখুৱাইছো তোমালোকে জাস্ট ফলো দা কি কৰিবা জাস্ট ফলো দা ৰুলস নম্বৰ 3 and rule number 4 then you can easily solve these problems ঠিক আছে সো নেক্সট ভিডিওটো আকৌ লগ পাম সো কিবা যদি ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰিবা নহলে WhatsApp গ্ৰুপটো আছে তাতো কমেন্ট কৰিবা আৰু প্ৰবলেম কিটা সলভ কৰি পেলাই মোলৈ দি দিবা সেন্ড কৰি ঠিক আছে